বন্ধুসকল, আজিকালি খাদ্যৰ তালিকাত আহিছে এড়ী পলু লেটা। কাৰণ এড়ী পলু লেটাই এটা এড়ী পলু খালে তিনিটা ডিমৰ সমান। গতিকে এয়া দেখিছে এড়ী পলু পুহি আছো, ধৰা পেলাই জুখি আছো, দি আছো অন্যহাতে এয়া এড়ী পলু বা পুহি আছোঁ। আৰু এয়া লেটা যেনে মুগা ৰঙৰ লেটাৰ পৰা ধৰি পেলাই এয়া এড়ী বিচাৰি আছে। এয়া হৈছে এড়ী আৰু অন্যহাতে এয়া পুহি থকা হৈছে। ধুনীয়া সঁচটো ভাল, একদম খাদ্যৰ উপযোগী। আৰু যিসকল ব্যক্তিয়ে এড়ী লেটা খাই সুস্বাস্থ্য হ'ব বিচাৰে তেখেতসকলে যোগাযোগ কৰিলে আমি যোগান ধৰিব পাৰিম। ইতিমধ্যে দেখিছে বিভিন্ন ধৰণৰ এড়ীসমূহ লেটা পলুকে প্ৰমুখ কৰি বৃহৎ পলু পালনৰ এক আশাৰে মানে কঢ়িয়াই আহিছে। গতিকে ইচ্ছুক ব্যক্তিসকলে যদি বৰ্তমান শুদ্ধ আহাৰ হিচাপে গ্ৰহণ কৰিব বিচাৰে তেন্তে এনেধৰণৰ এই পলু খাদ্য শৰীৰৰ বাবে স্বাস্থ্যৰ পক্ষে উপযোগী। আৰু আমি লিংকটো তলত দি দিছোঁ, যোগাযোগ কৰক আৰু এই পলু গ্ৰহণ কৰি সকলোৱে সুস্বাস্থ্য কামনা কৰোঁ। ধন্যবাদ।